हेलो व्यूअर्स आपनलोकर बाबे एटा बहुत गुरुत्वपूर्ण भिडियो लै आहिसो मध्यबित्त परियाल बा दुखिया परियालर कारणे भिडियो तो अति गुरुत्वपूर्ण हब कारण आपुनि जदि वैद्युतिक वाहन क्रय करिबो खोजिसे तेंते आपुनि बिखेक राजहाज्य पाबो। ए भिडियोर जरियते जना दिम आपुनि की राजहाज्य पाबो। हे भिडियो तो आपुनि स्किप नकराके सम्पूर्ण भावे चाइ थाकक। एतो अखम सरकारर फेसबुक पेजत उलाइसे माइ गव आसामत অসম চৰকাৰৰ বৈদ্যুতিক বাহন নীতি 2021ৰ অধীনত যিসকলে বৈদ্যুতিক বাহন কিনিব খুজিছে সেইসকলৰ বাবে বিশেষ ৰাজসাহায্য দিব। আপুনি চাব পাৰে প্ৰথম ব্যৱহাৰকাৰী বা উপযুক্ত পৰিৱেশ সৃষ্টিৰ বাবে এইটো পদক্ষেপ গ্ৰহণ কৰিছে। ৰাজসাহায্য 100% ৰেহাই দিব, পথ কৰ 100% ৰেহাই দিব যিসকলে বৈদ্যুতিক বাহন ক্ৰয় কৰিব খুজিছে। পাৰ্কিং মাচুলো 100% ৰেহাই পাব। যদি দুইচকীয়া বাহন ক্ৰয় কৰিব খুজিছে তেনেহ'লে আপুনি 20,000 টকা ৰাজসাহায্য পাব। যদি তিনিচকীয়া বাহন ক্ৰয় কৰিব খুজিছে আপুনি 50,000 টকালৈকে ৰাজসাহায্য পাব। বহুতো এটা ভাল পদক্ষেপ অসম চৰকাৰৰ পৰা লোৱা হৈছে। আপুনি যদি বৈদ্যুতিক চালিত বাহন চাৰিচকীয়া ক্ৰয় কৰে আপুনি 1,50,000 টকালৈকে আপুনি ৰাজসাহায্য পাব। গতিকে আপুনি কিনিব পাৰে। এতিয়া আপোনাক অসম চৰকাৰৰ পৰা বহুত বিশেষ সুবিধা দিছে। ই ভি চাৰ্জিং ষ্টেচনত আপুনি 90% ৰেহাই পাব। আপুনি এইটো ভৱিষ্যত জানিবলৈ আপুনি এইটো ৱেবছাইটত যাই আপুনি সকলোখিনি জানিব পাৰিব কি কি সুবিধা পাব আৰু কি কেনেকৈ আপুনি কৰিব লাগিব। নাইবা আপুনি এইটো ইমেইলত আপুনি ইমেইল দিও জানিব পাৰিব। আপোনাৰ যদি ভিডিঅ'টো ভাল লাগিছে আপুনি যদি কিবা ইনফৰ্মেশ্যন পাইছে আপুনি ভিডিঅ'টো লাইক কৰি দিব, কমেণ্ট কৰি দিব আৰু আপোনাৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব যাতে সিহঁতে গম পায় এইটো আঁচনিটো সুবিধা ল'ব পাৰে। যদি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই আপুনি চেনেলটো ছাবস্ক্ৰাইব কৰি দি পাছত থকা বেল আইকন বটনটো প্ৰেছ কৰি দিব। থেংক ইউ।